নমস্কাৰ আজি আমি এটা বস্তু আনবক্সিং কৰিম আৰু মোৰ হাতত আছে বস্তুটো পিছত কৈ আছো মই কি বস্তু কেনেকৈ ইউজ কৰে কোড ইউজ কৰে পিছত কৈ আছো প্ৰথমতে আমি আনবক্সিং কৰিম আৰু মই ভাবো এই বস্তুটো একদম কম মানুহে ইউজ কৰে মানে কিনে বা অৰ্ডাৰ কৰে বা ইউজ কৰে একদম কম মানুহে ইউজ কৰে সো ভিডিওটো চাই আপোনালোকে ভাল পাব গতিকে শেষলৈকে চাই থাকিব সো বলক আমি ভিডিওটো ষ্টাৰ্ট কৰো ফ্লিপকাৰ্টৰ পৰা অৰ্ডাৰ কৰা ইয়াৰ দাম 299 সো চাও আমি প্ৰথমতে খুলি একদম সৰু পেকেট এটা আছে ভিতৰত এইটো আমাৰ মেইন বস্তুটো 20টা আছে কি জানি ইয়াত মই 20টা অৰ্ডাৰ দিছিলো এইকেইটা হ'ল সৰু সৰু নিওডিমিয়াম ম্যাগনেট যেটো আমাৰ নরমাল ম্যাগনেটতকে বহুত স্ট্রং হয় দেখা পাইছে এইকেইটাক মই টানি সাইড করতে বহুত কষ্ট হৈ আছে কিন্তু আমাৰ নরমাল ম্যাগনেটত ইমান কষ্ট নহয় কিমান দূৰৰ পৰা টানিম চাও বাৰু আমি সো বৰ্তমান আমি নরমাল ম্যাগনেটৰ লগত ইয়াক তুলনা কৰিছাম মানে নরমাল ম্যাগনেটতকে ই কিমান গুণে স্ট্রং দেখাত কিন্তু একদম সৰু সৰু যদি মই এটা নরমাল আমাৰ চুম্বকত মানে স্পিকাৰৰ পিছফালে লাগি থকা চুম্বক এটাৰ লগত যদি তুলনা কৰিছ দেখাও আপোনালোকক চাব পাৰে কিমান সৰু ইয়াতকে এইকেইটা স্ট্রং যদি আমি বৰ্তমান টেষ্ট কৰিছাম ইয়াতকে ই কিমান স্ট্রং টেষ্ট কৰাৰ কাৰণে আমি প্ৰথমতে কি কৰিম মোবাইলত কম্পাস উলিয়াই লম তাৰ কাৰণে মই এইটো এপ ইউজ কৰি আছো আপোনালোকৰ মোবাইলত যদি ডিফল্ট কম্পাস আছে ইউজ কৰিব পাৰে ইয়াত দেখাই আছে নাই ওচৰত মোৰ ম্যাগনেট থোৱা আছে এই কাৰণে অলপমান ফুল দেখাই আছে মই মোবাইলটো মাটিত থৈ দিছো একদম টাচ কৰা নাই আৰু সেই কাৰণে কি নৰ্থ ইফালে দেখাই আছে সাউথ ইফালে দেখাই আছে অকনো মানে অলপমানো লৰি থকা নাই কিন্তু যদি আমি বেলেগ এক টুকুৰা মানে এই ডাঙৰ চুম্বক টুকুৰা লৈ যাও ওচৰত আপোনালোকে চাব কিমান ওচৰলৈকে নিলে সেই কম্পাসটো মানে ইফাল হিফাল দেখায় তাৰ পৰা আমি পিছত নিওডিমিয়াম ম্যাগনেট টুকুৰা লৈ যাম সেই টুকুৰা কিমান ওচৰলৈকে যাব লাগে আৰু এই টুকুৰা কিমান ওচৰলৈকে যাব লাগে দেখা পাই আছে এইখিনি পোৱাৰ পিছতে অকনমান ইফাল হিফাল দেখাই আছে তাকো ইমান নহয় অকনমান এইখিনি পোৱাৰ পিছত অকনমান লৰি আছে যদি আমি এইবাৰ নিওডিমিয়াম ম্যাগনেট টুকুৰা লৈ যাও চাব পাৰে ইয়াৰ পৰাই অকনমান লৰি আছে আৰু যদি ওচৰত লৈ যাও দেখা পাই আছে কম্পাসটো বেলেগ বেলেগ দেখাই আছে আৰু যদি আৰু অকনমান নিউ নৰ্থৰ ফালে সাউথ হৈ গল সাউথৰ ফালে নৰ্থ হৈ গল গতিকে ইয়াৰ পৰা আমি কি গম পাও যে এইটো ইয়াতকে বহু গুণে বেছি ডাঙৰ কিন্তু তথাপিও ইয়াতকে ইয়াৰ শক্তি বহুত বেছি এইটো ইউজ কৰি আমি নেক্সট কেইটামান ভিডিও বনাম য'ত আমি বেলেগ বেলেগ বস্তু বনাব ট্ৰাই কৰিম দেখা পাই আছে ইয়া দুই পাক তিনি পাক মাৰি দিলে এবাৰ আমি চাম কিমান ওপৰৰ পৰা বাকি কেইটাই এটা বা দুটাক ওপৰলৈ টানি লৈ যাব পাৰে পাইলে ভিডিওটো যদি চাই ভাল লাগিল লাইক কৰি দিব শেয়াৰ কৰি দিব আৰু যদি আপোনালোকে এনেকুৱা ধৰণৰ বস্তুৰ ভিডিও কিছুমান চাই থাকিব বিচাৰে চেনেলটো সাবস্ক্ৰাইব কৰি ল'ব ধন্যবাদ জয় আই অসম